মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ হুসেইন ওবামা টুইটক লৈ উত্তাল দেশৰ ৰাজনীতি। বিৰোধী কংগ্ৰেছ এতিয়া ব্যস্ত হিমন্ত বিশ্ব শর্মাক কটাক্ষ কৰাত। যুক্তৰাষ্ট্ৰৰ প্ৰাক্তন ৰাষ্ট্ৰপতি বৰাক ওবামাৰ টুইটে সৃষ্টি কৰিছে ৰাজনৈতিক ধুমুহাৰ। ভাৰতত মুছলমানক সুৰক্ষা দিবলৈ মোদীক আহ্বান জনাইছিল ওবামাই। ইয়াকে লৈ কংগ্ৰেছৰ লক্ষ্য হোৱাৰ পাছতে হিমন্ত বিশ্ব শর্মাৰ তীব্ৰ কটাক্ষ। ভাৰতত আছে বহু হুসেইন ওবামা, সেইসকলৰ মোকাবিলা কৰি আছে অসম আৰক্ষীয়ে। আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰাক্তন ৰাষ্ট্ৰপতি বৰাক ওবামা ৰাষ্ট্ৰপতি হৈ থকা অৱস্থাত ভাৰতৰ সৈতেও আছিল তেওঁৰ নিবিড় সম্পৰ্ক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আমেৰিকাত উষ্ম আদৰণি জনোৱাৰ লগতে ভাৰততো ওবামাই লৈছিল মোদীৰ ৰাজ আতিথ্য। কিন্তু এই ওবামাই শেহতীয়াভাৱে কৰা এটা টুইটে ভাৰতত সৃষ্টি কৰিছে এক ৰাজনৈতিক ধুমুহাৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যুক্তৰাষ্ট্ৰত থকাৰ অৱস্থাতে হিমন্ত বিশ্বৰ টুইটক লৈ সৃষ্টি হয় ৰাজনৈতিক বাকযুদ্ধৰ। যুক্তৰাষ্ট্ৰত মোদীৰ আতিথ্যত ব্যস্ত ৰাষ্ট্ৰপতি জো বাইডেনলৈ গুহাৰি ওবামাৰ। ভাৰতত মুছলমানৰ বিৰুদ্ধে অসহিষ্ণুতাৰ প্ৰসংগ মোদীৰে আলোচনাত আনিবলৈ আহ্বান। লগে লগে সাংবাদিক ৰোহিণী সিঙৰ ৰিটুইট, এতিয়া ওবামাৰ বিৰুদ্ধে এজাহাৰ দিব নেকি অসম আৰক্ষীয়ে? লগতে প্ৰশ্ন, ওবামাক গ্ৰেপ্তাৰ কৰিবলৈ ৱাশ্বিংটনলৈ যাব নেকি অসম আৰক্ষী? কংগ্ৰেছ নেতাক পৱন খেৰাক বিমানৰ পৰা নমাই আটক কৰা, নিৰ্দলীয় বিধায়ক জিগ্নেশ মেৱানীক আটক কৰা আদি প্ৰসংগৰে এই টুইট কৰিছিল সাংবাদিক ৰোহিণী সিঙে। গ্ৰেপ্তাৰ কৰিব নেকি বুলিও প্ৰশ্ন কৰিছিল সাংবাদিকগৰাকীয়ে। তাৰ পিছতে হিমন্ত বিশ্ব শৰ্মাৰ টুইট, ভাৰতত এতিয়াও আছে বহু হুসেইন ওবামা, ৱাশ্বিংটনলৈ যোৱাৰ পূৰ্বে এইসকলৰ সৈতে মোকাবিলা কৰিব অসম আৰক্ষীয়ে। উল্লেখযোগ্য যে বাৰাক ওবামাৰ পূৰ্ণ নাম হৈছে বাৰাক হুসেইন ওবামা। ওবামাক এজন ঘনিষ্ঠ বন্ধু বুলি অভিহিত কৰিছিল নৰেন্দ্ৰ মোদীয়ে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হুসেইন ওবামা টুইট ইতিমধ্যেই ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত। 24 ঘণ্টাৰ ভিতৰত 12 নিযুত লোকে চাইছে হিমন্ত বিশ্ব শৰ্মাৰ টুইট। ভাৰতৰ লগতে যুক্তৰাষ্ট্ৰৰ সংবাদ মাধ্যমতো ব্যাপক ৰূপত চৰ্চা অসমৰ মুখ্যমন্ত্ৰীৰ টুইট। হিমন্তৰ সমৰ্থন আৰু বিৰোধিতাৰে টুইটাৰত চলিছে বাকযুদ্ধ। টুইটটোক লৈ হিমন্ত বিশ্ব শৰ্মাক তীব্ৰ সমালোচনা কংগ্ৰেছ নেতৃবৰ্গৰ। হুসেইন ওবামা শীৰ্ষক টুইটৰ পিছতে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব হৈ পৰে কংগ্ৰেছৰ মুখপাত্ৰ সুপ্ৰিয়া শ্ৰীনাথে। সুপ্ৰিয়াৰ মতে, হুসেইন ওবামাৰ জৰিয়তে ভাৰতীয় মুছলমানক লক্ষ্য কৰি লৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই ক্ষেত্ৰত প্ৰধানমন্ত্ৰীৰো হস্তক্ষেপ দাবী কৰে নেত্ৰীগৰাকীয়ে। ইতিমধ্যে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা জয়ৰাম ৰমেশ, প্ৰসিদ্ধ আইনজীৱী প্ৰশান্ত ভূষণ আদিৰ দৰে নেতাই মুখ্যমন্ত্ৰীক কঠোৰ সমালোচনা কৰিছে। এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইসকলৰ সমালোচনাৰ কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে, সেয়া হ'ব লক্ষণীয়। নেশ্যনেল ডেস্ক, NK TV। We'll be right back.